অভিনাস মোলানী স্যার আর পুরনি হাজরিকার শিক্ষাদান মহান দান একোৱেই নম্বৰ হয় আৰু শিক্ষাদানৰ এটা মহান কাৰ্যৰ সৈতে জড়িত নীতি কেৱল আমাৰ পুৰণিগুদাম আমাৰ এই মহাবিদ্যালয়খন বা আমাৰ অৰ্থনৈতিক শিক্ষাবিদ হয় পুৰণিগুদামৰ এটা বৃহত্তৰ অঞ্চলৰ শিক্ষাৰ চাহিদা পূৰণ কৰাৰ ক্ষেত্ৰত আমাৰ মহাবিদ্যালয়ৰ অৰ্থনৈতিক বিভাগৰ মুৰব্বী অধ্যাপক শ্ৰীযুত বিপুল চক্ৰৱৰ্তী ছাৰে সেৱা আগবঢ়াই আহিছে আৰু কেৱল পুৰণিগুদামেই নহয় আমাৰ মহাবিদ্যালয়ৰ কলিয়াবৰ এখন নগাঁও চাপানাদা আদি বিভিন্ন অঞ্চলৰ ল'ৰা ছোৱালী আমাৰ মহাবিদ্যালয়ত আহে আৰু সেই মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষাৰ চাহিদা পূৰণৰ ক্ষেত্ৰত ছাৰে বিগত তিনিটা দশক ধৰি সেৱা আগবঢ়াই আহিছে গতিকে ছাৰৰ এইখিনি আমি কেতিয়াও কেৱল আজি কেতিয়াও অনুষ্ঠান পাতি পেলাই মানে এই কৰিব নোৱাৰোঁ কাৰণ শিক্ষাদান কাৰ্যটোত ছাৰে বিগত 32টা বৰ্ষত আমাক আমাৰ এই অঞ্চলত বা আমাৰ মহাবিদ্যালয়ত সেৱা আগবঢ়াই সঁচাকৈ ক'বলৈ ভাষা নাই ছাৰক মাত্ৰ দুটা বছৰ পাইছোঁ আৰু আমি সম্পূৰ্ণ বছৰ নাপালোঁ ছাৰক কিন্তু এই দুটা বছৰতে ছাৰৰ প্ৰতি এটা সাংঘাতিক আন্তৰিকতা আছে আৰু সেয়ে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ ছাৰৰ স্বাস্থ্য ভালে থাকক ভগৱানে কুশলে ৰাখক ইয়াকে মোৰ সৌভাগ্য মন্ত্ৰী সকলোৱে জানি আছে আজি আমাৰ শ্ৰদ্ধাৰ বিপুল ছাৰে অহা কাইলৈ এই মহাবিদ্যালয়ৰ পৰা বিদায় ল'ব সেয়েহে আজি আনুষ্ঠানিকভাৱে আমাৰ বিভাগৰ পৰা তেখেতক সম্বৰ্ধনাৰে বিদায় দিয়াৰ ব্যৱস্থা কৰা হৈছে তেখেত আমাৰ এই মহাবিদ্যালয়ৰ আৰম্ভ সময়ৰ পৰা যেতিয়া যিমান দিনৰ পৰা শুনিছোঁ তেতিয়াৰ পৰাই আমি মহাবিদ্যালয়ত জড়িত হৈ আছে মহাবিদ্যালয়ৰ শিক্ষকতাৰ লগতে মহাবিদ্যালয়ৰ যি সকলো কাম কাজতে যিকোনো অনুষ্ঠানতে ছাৰক জড়িত অকল মহাবিদ্যালয়ত ছাৰৰ কথা শুনা হয় মহাবিদ্যালয়তে শুনা নহয় আমাৰ পৰিয়ালবিলাকৰ বিভিন্ন অঞ্চলত মানে সকলো ঠাইতে অহা যোৱা কৰোঁ বা বিভিন্ন ধৰণৰ লগ লগ পাওঁ সকলো তাত বহুত ধৰণৰ ক্ষেত্ৰতে ছাৰৰ কথা শুনিছোঁ বহুতে ছাৰৰ কথা কয় আৰু মই ছাৰক নিজে যোৱা 5 বছৰ ধৰি পাই আহিছোঁ আৰু আজি মই এটা ক'বলৈ মানে ছাৰ হিচাপে যাবগৈ ক'ব বিচাৰোঁ যেতিয়া মই ছাৰক ফাৰ্ষ্ট মানে দেখিছিলোঁ কলেজত ছাৰ আৰু মোৰ এজন বৰ্তা আছে বৰ্তা সম্পূৰ্ণ এতিয়াই দেখিলোঁ সেইদিনা মোক প্ৰথম ভুল হৈছিলে মানে বৰ্তা বুলি ভাবিছিলোঁ মই যেতিয়া ওচৰ গৈ পালোঁ বৰ্তা নহয় ছাৰ তেতিয়াহে গম পাইছিলোঁ এজন ছাৰ তেতিয়ালৈকে মই কিন্তু গমেই নাপাওঁ তেতিয়া মই হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত আছিলোঁ এই জীৱন যোৱা যি সময় এই গোটেই উদয় জীৱন আমাৰ মহাবিদ্যালয়ত থাকি শিক্ষাৰ লগতে সকলোবিলাক আমাৰ মহাবিদ্যালয়খনৰ যি মূল নিশাধন কৰিলে তাৰ বাবে ছাৰক সেই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ছাৰৰ আকোৱাৰ কামনা কৰিছোঁ তেওঁৰ সকলে থাকক ইয়াকে মই মোৰ সংবাদ শেষ কৰিছোঁ আৰু ছাৰলৈ সন্মান বেছি বহুত
Yes, sir.